এনে বেয়া হলগে ধুনু নহব এখিনি ফুটা ফুটা অঁ ফুটা ফুটা হৈ গ'ল ভাৰ নাই হাই বৰ ধুনীয়া ধুনীয়া মিঠাই ওলাইছে দে বুন্দিয়া ভুজিয়া কি কি ওলাইছে জানো চাওঁ দূৰতো আৰু দেখি নাপাব মই দেখি নাপাব সেনেকৈ নহয় লাহেকৈ টান লাহেকৈ টান সেনেকৈ নহয় লাহেকৈ সেনেকৈ নহয় ৰ আৰু তই এইটো এটা ট্ৰিক আছে গম পালা সেই ট্ৰিক মতে টানিব লাগিব তেতিয়া আৱাজ নকৰে সেইটোতো মৰি গ'লেও জীৱনত লগাব নোৱাৰোঁ মই লগাব নোৱাৰোঁ সেইটো কি কি হৈছে জানো ইমান দৰজা চৰজাবিলাক খলি গৈছে লক চকবিলাক লগা হৈছে মানে অকণমান তললৈ বহিছে ঘৰটো এইখিনি দেখিছা এই এইখিনিও ৰং কেনেকৈ খাম আমি ধুনু গোটেই নাই গোটেই ৰং লাগিলে এনে ৰং মাৰিছিলে যে কালাৰ কৰিছিলে ঘৰটোত এইখিনি শাক হয় শাকখিনি গোটেই ফুটফুটীয়া বেলুনটো ধুনীয়া বনাই দিলেচোন কেনেকৈ খাবি এতিয়া পেটত গৈ পিনে যদি সেনেকুৱা ফুটফুটীয়া আমি শাকো কি হ'ব শাকো তুমি ক'লেতো নুশুনা তল কেতিয়াও নপৰা ট্ৰাই কৰিলে নোৱাৰিবি ঐ টিকেটা বান্ধ বহি থাকোঁতে ইমান একদম বগৰী হৰালে চাওকচোন কুকুৰটো চাতে চাই খাব নোৱাৰি এতিয়া ৰ ৰ বস্তু এখনো দিয়া ন এতিয়া পলাব ৰ তই কিয় ভয় খাইছ আকৌ তুমি তই কিয় ভয় খাইছ এতিয়া পালে কাটি দিম বান্দৰা মানে ইয়াত দেখিছ চালা মানুহ পাহৰালে হৈ এঘাৰটামান বজাত চাৰে এঘাৰটা মই ঘৰত আজি চাৰে এঘাৰটা বজাত ৰুটি খাই হৈছে আনিছে এইটো দেৰিকৈ আটা আনিবলৈ গৈছে কিজানি 10টা বাজিয়ে গ'ল আৰু এই এইকেইদিন বৰষুণ কেনেকুৱা দিছে ন ইমান ঠাণ্ডা দিছে উঠিবলৈ মন নাযায় ইমান সেইটো কাৰণে শুই আছোঁ আৰু দেৰিকৈ উঠা আছে 8:30 বাজিয়ে গ'ল 9টা বাজিবলৈ হৈছিলে 8:40 উঠিছোঁ হাৰ কেতিয়াবা পালোঁ কিন্তু উঠা নাই কাৰণ বৰষুণ দিছে বাহিৰত আৰু হাৰটো মই 7টা বজাৰ আগতে পালোঁ তাৰপিছত বহুত দেৰি সময় তেনেকৈ বিচনাত সোমাই যি টি ভাবি ভাবি আৰু বিচনাত বেছি সোমাই থাকিলেও টোপনি নধৰে টোপনিটো নধৰে এবাৰ হাৰ পাই যোৱাৰ পিছত তাৰপিছত আৰু সেনেকৈ ভাবি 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 সময়টো পাৰ কৰালোঁ আৰু দুইটা পোৱালিটোক দিওঁগৈ পোৱালিতে আহিছে আমাৰ লগত মামাৰ ধৰা এতিয়া তাক এইটো দিমগৈ তাক গিফ্ট আৰু সৰু ল'ৰা ছোৱালী এনেও বেলুন বহুত ভাল পায় কিন্তু মোৰ নিচিনা মানুহবোৰ আধা বুঢ়ীবিলাক এইবোৰ ভয় খায় মোৰ বহুত ভয় লাগে বেলুন ফুলাবলৈ ভয় লাগে কাৰণ ফুলাওঁতে ফুটি যায় তাৰপিছত বাৰু ভয় নালাগে কিন্তু ইমান ভাল লাগে চাওকচোন এইটো ইমজি থকা ধুনু বাৰ্থডে যাওঁ না মই থৈ দিছিলোঁ ইমান ভাল লাগে নহয় মই থোৱা নাই মানে ধুনুৱে আনি থৈ দিছিলোঁ ওপৰত কিন্তু মই তাৰ বস্তুবোৰ খুব সযতনে থওঁ পোৱালিটোক দিওঁ এইটো নিজে নিজে চাৰ্জাৰ ওলাইছে সেইকাৰণে আমাৰ কাপোৰ চাওক য'তে ত'তে বাও অন্ধকাৰ অন্ধকাৰ খাবি বৰ্তমান কাঁহী বাতিবিলাক ধুই লওঁ আৰু আজি বতৰটো দেখিছোঁ কেনেকুৱা ডাৱৰীয়া ডাৱৰীয়া কৰিছে আৰু তাতে চুলিখিনি ইমান ঘন ঠাণ্ডা নিচিনা অনুভৱ এটা হৈছে নক'ব আৰু হাৰিয়া দেখিছোঁ মই কাঁহী বাতি ধুই কৈছোঁ বৰ্তমান আমি বৰ্তাক আহিছে বৰ্তাকে ধুনু আহিছে বুলি গম পাই তেতিয়া কিখন এক্টিং কৰে চাব নেকি শুই থকা এক্টিং কৰে এইকেইটা কাজিয়া লাগি আছে বৰ্তাক ভুলি যাক একো স্পৰ্শত নাই বোলে তই ক'তো আগবঢ়া নাই সেইবোৰ লৈয়ে কাজিয়া লাগি আছে তাৰ স্কুলৰ স্পৰ্টছ আছিলে আজি নগ'ল মানে আৰু এইকেইদিন চাওকচোন মোৰ চুলিখিনি এইখিনি সেন্দুৰ লগাই লগাই যে মানুহে কয় সেন্দুৰ অকণমান সৰহকৈ লগাব লাগে ভাল গিৰিয়েকৰ কাৰণে গিৰিয়েকৰতো ভাল হৈ থাকে কিন্তু ঘৈণীয়েকজনী যে তালুটো ওলাই যায় টকলা হৈ যায় সেইটো কেনেকৈ ভাল হ'ব আৰু ঘৈণীয়েকৰ চুলি তালু দেখিলেতো গিৰিয়েকে বেলেগ চাবই মানে অন্য ঠাণ্ডা ফুলি আছে কোনোবা এইবিলাক মাইকী মাইকী মানুহৰ শত্ৰু দেই
আৰু চাওকচোন মিপ লগাই লগাই এতিয়া যেনিবা মই এতিয়া লিকুইডটো লগাই থৈছোঁ এনেই সেইটো দোকানৰ পৰা কিনাটো লগালে মোৰ চুলিখিনি কি হয় এইখিনি একদম ইমান মোৰ কপালখন ইমান ওলোৱা নাছিলে আগতে দেই এইখিনিলৈকে মোৰ চুলি আছিলে এনেকুৱা হৈছিলে মই এটা সময়ত মানে চুলি এইফালে সবফালৰ পৰা ঢেৰ চুলি আমাৰ মাৰো এইখিনি বহুত চুলি সেইটো কাৰণে মই এনেকুৱাখিনি এই এনেকুৱা দেখিছেনে সৰু সৰু এই এনেকুৱা চুলিখিনি মই এইবাৰ ব্লেড দি উঠাই দিছিলোঁ গোটেইখিনি তাৰপৰা বহুত গালি খালোঁ পেহীৰ পৰা তাৰপৰা তাৰপিছত মোৰ ইমান খং উঠিছিলে তেতিয়াও আছিলে কিন্তু এতিয়া লাহে লাহে আজি ছয় মাহ সাত মাহৰ পৰা কিবা এশ টকলা টকলাই লাগিছে এতিয়া মই এতিয়া লাহে লাহে মানুহে যিয়ে নকওক যি কওক যোনে মই এতিয়া কিন্তু অকণমান অকণমানকৈ লগাব ধৰিছোঁ সেন্দুৰ ভাল দেখক বেয়া দেখক মানুহে যি কওক নিজৰ চুলিখিনি আগটোত আগথপাত আগটোত টপাটোত যদি চুলি থাকে তেতিয়াহে ভাল লাগে দেখিবলৈ মাইকী মানুহ যদি কপালখন ডাঙৰ দেখিবলৈ বহুত বেয়া লাগে মতা মোৰ টকলা হৈ গ'লেও একো নাই টকলা হৈয়ে ঘূৰি ফুৰিব সিহঁতি চুলি তুলি কাটি কিন্তু মাইকী মানুহ বেয়া লাগে ন